আল্লাৰ মহিমা। বিধ্বংসী অগ্নিকাণ্ডৰ মাজতো নজ্বলাকৈ থাকিল পবিত্ৰ কোৰআন শ্বৰীফ। বিধ্বংসী অগ্নিকাণ্ডৰ এই দৃশ্যলৈ মন কৰক। ঘৰ দুৱাৰ সকলো জ্বলি চাৰখাৰ হৈ গৈছে। একো বাকী নাই। বিছনা পত্ৰৰ পৰা আলমিৰালৈকে সকলো চাই হৈ গৈছে, কিন্তু অক্ষত হৈ ৰল পবিত্ৰ কোৰআন শ্বৰীফ। এই জুইকুৰালৈ মন কৰক। এই জুইৰ লেলিহান শিখায়ো গ্ৰাস কৰিব নোৱাৰিলে পবিত্ৰ কোৰআন শ্বৰীফক। জনিয়া চালেকুৰাৰ লাল মাহমুদৰ ঘৰত শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হৈছিল এই অগ্নিকাণ্ড। ঘৰ দুৱাৰ সকলো হেৰুৱাই দিশহাৰা হৈ পৰা লাল মাহমুদৰ ঘৰত এতিয়া কেৱল কান্দোন ৰল। কিন্তু পৰম কৰুণাময় আল্লাৰ মহিমাত অভিভূত হৈ পৰিছে সকলো। মই ইয়াতে আহিছোঁ ভাবোঁ যে লালমিয়াৰ ঘৰটো পুৰি চাৰ হৈ গৈছে, সম্পূৰ্ণ কাগজ পাতি সম্পূৰ্ণ চাৰ হৈ গৈছে, কিন্তু আল্লাহ বা ভগৱানৰ মহিমা আমি দেখি চবেই আচৰিত। তিনিটা কোৰাণ আছিল ইয়াতে, কোৰাণৰ চাইডে দি যিহেতু জুই লাগি অলপ পৰিছে, কিন্তু আল্লাহৰ কি মহিমা আছে, এটা আখৰো ইয়াতে পোৰা নাই। এই আমাৰ ধৰ্ম আৰু আল্লাৰ মহিমা। আহিতো সেইকেই আৰু শেষ হৈছিল নাই, কি আহ্বান জনাম এথেন চৰকাৰে যদি কিবা সহায় কৰে বুলি আমি মই চলিব পাৰিম, নহ'লেতো আৰু কোনো উপায় নাই। নাই একো ধান চাউল চব গৈছে, নথি পত্ৰ একো হেৰি কৰিব পৰা নাই, নগদ ধন যিবিলাক ধন 2 লাখ টকা আছে। কলগাছিয়াৰ পৰা জাভেদ আলীৰ ৰিপৰ্ট, টাইমিং।